নমস্কাৰ ডিজিটেল আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম উইকলি কাৰেণ্ট এফেয়াৰ্চৰ ডিচেম্বৰ ফিফটিনৰ পৰা টুৱেণ্টি ওৱানলৈকে চ' আছাম পুলিচৰ লগতে অসমৰ যিকোনো কম্পিটিটিভ এক্সামৰ বাবে এই কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যনবিলাক ইম্পৰ্টেণ্ট হ'ব তো যদি আপোনালোকে উইকলি কাৰেণ্ট এফেয়াৰ্চৰ চিৰিজবিলাক চোৱা নাই লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাত গৈ আপোনালোকে সকলোবোৰ ভিডিঅ' চাব পাৰিব এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি প্রথম প্রশ্নটা হয়েছে বাক্সা টাইগার রিজার্ভ রিসেন্টলি সিন ইন দ্য নিউজ ইজ লোকেটেড ইন হুইচ স্টেট অর ইউনিয়ন টেরিটরিজ এই প্রশ্নটি সুদিছে যে শেহতিয় বাতর দেখা বাক্সা বাঘ সংরক্ষিত অঞ্চল ৰাজ্য বা কেন্দ্রীয় শাসিত অঞ্চলত অবস্থিত সো এখন টাইগার রিজার্ভ নাম হয়েছে বাক্সা এই টাইগার রিজার্ভ কোনখন রাজ্য অবস্থিত ওয়েস্ট বেঙ্গল আসাম বিহার আৰু নেপাল তো ইয়ার উত্তৰটো হব অপশন নম্বর এ ওয়েস্ট বেঙ্গল চ' টাইগাৰ ৰিজাৰ্ভখন চৰ্চাত অহাৰ কাৰণে এইটোৱে আছিলে যে এই টাইগাৰ ৰিজাৰ্ভত ৰয়েল বেংগল টাইগাৰ পোৱা গৈছিলে আৰু তেইছ বছৰ পিছত তাত পোৱা গৈছিলে ৱেষ্ট বেংগল গভৰ্ণমেণ্টৰ মতে এতিয়া আহিছো কুৱেশ্যন নম্বৰ টুলৈকে হু হেজ অন মিছ ইউনিভাৰ্চ টাইটেল টুৱেণ্টি টুৱেণ্টি ওৱান ত' ইয়াতে সুধিছে যে মিছ ইউনিভাৰ্চ কিতাপ দুহেজাৰ একৈছ কোনে লাভ কৰিছে চ' নিশ্চয় আপোনালোকে জানে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি হাৰণাছ চান্ধু চ' ভাৰতবৰ্ষই তৃতীয়বাৰৰ বাবে লাভ কৰিছে মিছ ইউনিভাৰ্চ ছ' হাৰনাছ চান্দুৰ আগত আৰু দুগৰাকীয়ে লাভ কৰিছিলে সুস্মিতা চেন তেখেতে লাভ কৰিছিল নাইণ্টিন নাইণ্টি ফ'ৰত আৰু লাৰা দত্তই লাভ কৰিছিল দুই হাজাৰ চনত ত' ইয়াৰ উপৰিও আপোনালোকে জানি থ'ব যে হাৰণাছ চান্ধুৰ বাৰ্থ প্লেচ কি এনেধৰণে সুধিব পাৰে চ' বাৰ্থ প্লেচ হৈছে পাঞ্জাৱ চণ্ডিগড় এতিয়া হৈছে কুৱেশ্যন নম্বৰ থ্ৰীলৈকে হুইচ কাণ্ট্ৰি টপ দ্য এছিয়ান পাৱাৰ ইণ্ডেক্স ফ'ৰ টুৱেণ্টি টুৱেণ্টি ওৱান ত' এই প্ৰশ্নটো সুধিছে যে কোনখন দেশে দুহেজাৰ একৈছ চনৰ বাবে এছিয়ান পাৱাৰ ইণ্ডেক্সত শীৰ্ষস্থান দখল কৰিছিল ইণ্ডিয়া ইউ এছ এ চাইনা আৰু ৰাছিয়া ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইউ এছ এ চ' কোনখন কাণ্ট্ৰি সকলোতকৈ বেছি পাৱাৰফুল হয় চ' তাৰ এইটো ইণ্ডেক্স প্ৰস্তুত কৰা হৈছিলে এছিয়ান পাৱাৰ ইণ্ডেক্স বুলি কোৱা হয় গতিকে দুহেজাৰ একৈছ বৰ্ষত এই কিতাপ লাভ কৰিছে বা ম'ষ্ট পাৱাৰফুল কাণ্ট্ৰি হিচাপত ইউ এছ এ আৰু আমাৰ ভাৰতবৰ্ষৰ যদি স্থান ইয়াতে সোধা হয় ভাৰতবৰ্ষৰ স্থান আছিলে চতুৰ্থত গতিকে এছিয়ান পাৱাৰ ইণ্ডেক্স টুৱেণ্টি টুৱেণ্টি ওৱানৰ ভাৰতৰ স্থান হৈছে চতুৰ্থ এইটো আপোনালোকে মনত ৰাখিব এতিয়া হৈছে কুৱেশ্যন নম্বৰ ফ'ৰলৈকে দ্য নুপীলাল ডে ইজ অবজাৰ্ভ এভৰি ইয়েৰ ইন হুইচ ষ্টেট অ'ৰ ইউনিয়ন টেৰিটৰিজ ইয়াতে সুধিছে যে নোপীলাল দিৱস প্ৰতিবছৰে কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত পালন কৰা হয় মেঘালয় আসাম মণিপুৰ আৰু ত্ৰিপুৰা ত' ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি মণিপুৰ চ' প্ৰতি বছৰে নোপীলাল দিৱস পালন কৰা হয় মণিপুৰত আৰু মণিপুৰৰ যিসকল ব্ৰেফ ওমেন বা সাহসী মহিলাই ব্ৰিটিছ গভমেণ্টৰ এগেইনষ্টত ফাইট কৰিছিলে ত' সেই ফ্ৰীডম ফাইটাৰবিলাকক সন্মানিত কৰাৰ বাবে বা তেলক স্মৰণ কৰাৰ বাবে এই দিৱসটো পালন কৰা হয় আৰু প্ৰতি বছৰে বাৰ ডিচেম্বৰ তাৰিখত পালন কৰা হয় গতিকে এইটো আপোনালোকে মনত ৰাখিব এতিয়া কুৱেশ্যন নম্বৰ ফাইভলৈকে মনোহৰী গ'ল্ড টি হুইচ ওয়াশ চিন ইন দ্য নিউজ ইজ এসোসিয়েটেড উইথ হুইটস ্টেটর ইউনিয়ন টেরিটরিজ তো ইয়াতে সুধিছে যে মনোহরী গোলটি যাক যা দেখা গৈছিল কন কোন রাজ্য বা কেন্দ্রীয় শাসিত অঞ্চলের সুতে ই সম্পর্কিত আসাম কেরালা তামিলনাডু আর ওয়েস্ট বেঙ্গল তো এই সম্পর্কিত গতি উত্তর হবো অপশন নম্বর এ আসাম তো মনোহরী গোলটি এই চাহর একটা ভেরাইটি হয় আর রিচেন্ডলি এই সাহবিদে মনোহরী গোলটি এই চাহবিধে রেকর্ড ভঙ্গ করেছিল বা একটা হিস্ট্রি ক্রিয়েট করেছে আৰু গুৱাহাটী টি অপশ্যন চেণ্টাৰত এক কিলোগ্ৰামত এক লাখ টকাকৈ বিক্ৰী কৰা হৈছে গতিকে আপোনালোকে মনত ৰাখিব চাহবিধৰ নাম হৈছে মনোহাৰী গ'ল্ড টি পাৰ কিলো ওৱান লাখকৈ বিক্ৰী কৰা হৈছে গুৱাহাটী টি অপশ্যন চেণ্টাৰত এতিয়া হৈছে কুৱেশ্যন নম্বৰ ছিক্সলৈকে হুইচ লেংগুৱেজ ডে ইজ অবজাৰ্ভ অন এইটিন ডিচেম্বৰ ওঠৰ ডিচেম্বৰত কোনটো ভাষা দিৱস পালন কৰা হয় আছামিছ হিন্দী বাংলা আৰু এৰাবিক তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি এৰাবিক এটা হয়েছে কুশন নম্বার সেভেনক হুইচ কান্ট্রিজ প্রাইম মিনিস্টার হেজ গিভেন দ্য হায় সিভিলিয়ান অনর টু নরেন্দ্র মোদী তো ইয়াতে সুধিছে যে কোন দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীক সর্বোচ্চ অসামরিক সন্মান প্রদান করেছে যে আমার ভারতের প্রধানমন্ত্রীগীক কোন দেশ প্রধানমন্ত্রী সর্বোচ্চ অসামরিক সন্মান প্রদান করেছে ভুটান পাকিস্তান বাংলাদেশ আর আফগানিস্তান তো ইয়ার উত্তরটা হব অপশন নম্বর এ ভুটান এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ এইটলৈকে ৰিচেণ্টলি দ্য ইউনিয়ন কেবিনেট হেজ ডিচাইডেড টু ইনক্ৰিজ দ্য এজ অৱ মেৰেজ অফ ৱমেন ফ্ৰম এইটিন টু হাউ মেনী ইয়াৰ্ছ চ' শেহতীয়াকৈ কেন্দ্ৰীয় কেবিনেটে মহিলাৰ বিবাহৰ বয়স ওঠৰ বছৰ বয়সৰ পৰা বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে গতিকে কিমান বছৰ বয়সলৈকে বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে ঊনৈছ বিছ একৈছ আৰু বাইছ ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি একৈছ গতিকে ল'ৰাৰ বয়স আছিলে বিবাহৰ বয়স আছিলে একৈছ গতিকে এতিয়া মহিলাৰো বিবাহৰ বয়স হ'ব একৈছ এতিয়া কুৱেশ্যন নম্বৰ নাইনলৈকে হুৱেন ইজ ইণ্টাৰনেশ্যনেল হিউমেন চলিডেৰিটি ডে অবজাৰ্ভ যে আন্তৰ্জাতিক মানৱ সংহতি দিৱস কেতিয়া পালন কৰা হয় ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ডিচেম্বৰ টুৱেণ্টি গতিকে প্ৰতি বছৰে বিছ ডিচেম্বৰ তাৰিখত পালন কৰা হয় মানৱ সংহতি দিৱস ত' একতা আৰু বৈচিত্ৰ বা সংহতিৰ গুৰুত্ব সম্পৰ্কে যাতে সমাজখনক বা জনসজাগতা বৃদ্ধি কৰিব পাৰে তাৰ বাবে প্ৰতি বছৰে বিছ ডিচেম্বৰ তাৰিখত ৰাষ্ট্ৰীয় মানৱ সংহতি দিৱস পালন কৰা হয় এতিয়া চুৱেশ্যন নম্বৰ টেনলৈকে হু উইল লীড দ্য ইণ্ডিয়ান স্কট ইন দ্য আই চি চি আণ্ডাৰ নাইণ্টিন মেন্স ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি টু চ' আই চি চি অনুৰোধ নাইণ্টিন পুৰুষ বিশ্বকাপ টুৱেণ্টি টুৱেণ্টি টুত ভাৰতীয় দলক কোনে নেতৃত্ব দিব যে আণ্ডাৰ নাইণ্টিন বিশ্বকাপ অনুষ্ঠিত হ'ব গতিকে ভাৰতীয় দলৰ কোনগৰাকী খেলুৱৈয়ে দলটোক নেতৃত্ব দিব নিশান্ত সিন্ধু য়াস ঢোল দিনেশ বানা আৰু সিদ্ধাৰ্থ যাদৱ ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি য়ছ ঢোল গতিকে আণ্ডাৰ নাইণ্টিন ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি টু অনুষ্ঠিত হ'ব চৈধ্য জানুৱাৰীৰ পৰা দুই ফেব্ৰুৱাৰীলৈকে চলিব ৱেষ্ট ইণ্ডিজত অনুষ্ঠিত হ'ব গতিকে এইটো মনত ৰাখিব হোষ্ট কাণ্ট্ৰি হৈছে ৱেষ্ট ইণ্ডিজ চৈধ্য জানুৱাৰীৰ পৰা দুই ফেব্ৰুৱাৰীকে এই ৱৰ্ল্ড কাপ অনুষ্ঠিত হ'ব এতিয়া হৈছে কুৱেশ্যন নম্বৰ ইলেভেনলৈকে হুৱেন ইজ বিজয় দিৱাছ অবজাৰ্ভ যে বিজয় দিৱস কেতিয়া পালন কৰা হয় ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি ডিচেম্বৰ ছিক্সটিনথ যে প্ৰতি বছৰে ষোল্ল ডিচেম্বৰ তাৰিখত বিজয় দিৱস পালন কৰা হয় আৰু এই দিৱসটো কিয় পালন কৰা হয় কাৰণ নাইণ্টিন ছেভেণ্টি ওৱানত এই দিনটোতে ষোল্ল ডিচেম্বৰ তাৰিখত ভাৰতবৰ্ষই পাকিস্তানৰ ওপৰত বিজয় লাভ কৰিছিলে আৰু ইয়াৰ ফলস্বৰূপে বাংলাদেশৰ সৃষ্টি হৈছিলে গতিকে যিসকল শ্বহীদ হৈছিলে যুদ্ধত তেওঁলোকক স্মৰণ কৰা হয় এই দিনটোত আৰু ইয়াক বিজয় দিৱস হিচাপে পালন কৰা হয় এতিয়া কুৱেশ্যন নম্বৰ টুৱেলভলৈকে হুৱেন ইজ চৰ্দাৰ বল্লভ ভাই পেটেলছ ডেথ এনিভাৰ্চাৰী ইয়াতে সুধিছে যে চৰ্দাৰ বল্লভ ভাই পেটেলৰ মৃত্যু বাৰ্ষিকী কেতিয়া পালন কৰা হয় ডিচেম্বৰ ফ'ৰটিন ডিচেম্বৰ ফিফটিন ডিচেম্বৰ ছিক্সটিন এণ্ড ডিচেম্বৰ ছেভেণ্টিন ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ডিচেম্বৰ ফিফটিনথ চ' পোন্ধৰ ডিচেম্বৰ তাৰিখত পালন কৰা হয় চৰ্দাৰ বল্লভ ভাই পেটেলৰ মৃত্যু বাৰ্ষিকী এতিয়া আহিছোঁ আজিৰ ভিডিঅ' শেষৰটি প্ৰশ্নলৈকে কুৱেশ্যন নম্বৰ থাৰ্টিন টু হোম গণশিল্পী হেমাংগ বিশ্বাস এৱাৰ্ড ইজ গিভেন ত' ইয়াতে সুধিছে গণশিল্পী হেমাংগ বিশ্বাস বঁটা কাক প্ৰদান কৰা হৈছে ত' ৰিচেণ্টলি এই বঁটা প্ৰদান কৰা হৈছে বিহু সুৰক্ষা সমিতিৰ দ্বাৰা গতিকে তলৰ কোনগৰাকী ব্যক্তিক এই বঁটা প্ৰদান কৰা হৈছে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ডক্টৰ হীৰেণ গোহাঁই ত' আজিৰ ভিডিঅ'টিত আমি ডিচেম্বৰ ফিফটিনৰ পৰা ডিচেম্বৰ টুৱেণ্টি ওৱানলৈকে যিখিনি মষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আছিল সেইখিনি আমি আলোচনা কৰিলোঁ গতিকে যিকোনো একজামৰ বাবে আপোনালোকে এই কাৰেণ্ট এফেয়াৰ্ছবিলাক চাব পাৰিব তো যদি ভিডিঅ'টো ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব যদি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু কাষলৈ থকা বেল আইকনটিও প্ৰেছ কৰি দিব চ' চি ইউ ইন দ্য নেক্সট ওৱান থেংক ইউ